নমস্কাৰ ষ্টাডি আসামৰ আন এক নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি এই ভিডিঅ'ত এখন ইম্পৰ্টেন্ট মেথছৰ ওপৰত ডিসকাস কৰিম ইয়া কোৱেশ্চন কিন্তু আপোনালোকৰ অকমান হাৰ্ড হ'ব হেয়ে আপোনালোকৰ আসাম পুলিচ বা এসএসসি জিডি যিসকলে দিব তেওঁলোকৰ কাৰণে ইয়া কোৱেশ্চন ইম্পৰ্টেন্ট নহব ঠিক আছে ইয়া কোৱেশ্চন আপোনালোকৰ বিশেষকৈ আপোনাৰ বেংক ধৰণৰ এক্সাম এনেকুৱা ধৰণৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে আৰু এয়া মই বেংকৰ পৰাই লৈছো বেংকৰ কোৱেশ্চন পেপাৰই হয় তো এটো কাৰণে এয়া বেংকৰ নিচিনা এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে তথাপিও মই ইয়াত কৰি দিছো কিহৰ কাৰণে যাতে আপোনালোকে গম পায় আপোনালোকে সাধাৰণ টপিক বিলাকে গইলে কেনেকা এটা ভাল লেভেলৰ কোৱেশ্চন বনি আহে তো এনেকুৱা ধৰণৰ কোৱেশ্চনৰ পৰা আপুনি ধৰিব পাৰে ঠিক আছে এতিয়া আমি স্টাৰ্ট কৰো yes A and B started a business and their investment was in ratio 4:5 A আৰু B কি কৰে এটা ইনভেষ্টমেন্ট কৰিলে আৰু ইনভেষ্টমেন্ট ৰেশিও হয় 4:5 মই ইয়াত লিখি দিছো সাপোজ A আৰু B নামৰ দুজন মানুহ আছে A যদি আপোনাৰ 4x পইচা ইনভেষ্ট কৰে B আপোনাৰ 5x টকা ইনভেষ্ট কৰিব at the end of a year 30% is divided in equally 30% dividend is equally distributed at the end of year এক বছৰৰ পিছত বুলি কৈছে নাই মানে A 4x 12 মাহৰ কাৰণে থব B 5x 12 মাহৰ কাৰণে থব at the end of a year এবছৰৰ পিছত তেওঁলোকৰ ডিভিডেন্ড কিমানখিনি ৰিচিভ হ'ব ডিভিডেন্ড হ'ব তেওঁলোকৰ মানে মোৰ যেটো লাভ হ'ব লাভটো কেনেকৈ ভাগ বতৰা কৰিব এ যেহেতু 4x দিছে তো ই 4x ৰ হিচাপতে মানে লাভৰ অংশটো পাব আৰু বি এ কিমান 5x লাভৰ অংশ পাব টোটাল কিমান বুলি ক'লে 4x + 5x হ'ব 30% of the dividend is equally distributed তো ইয়াৰ 30% equally distributed তো 30% of dividend বুলি ক'লে 30% of dividend মুঠ কিমান হ'ব 4x + 5x কইলে কিমান টোটাল ডিভিডেন্ড কিমান হ'ব 9x তো এটা টোটাল ডিভিডেন্ডৰ কি হ'ব বুলি ক'লে 30% equally distributed হ'ব তো ইয়াৰে 30% বুলি ক'লে 9x ৰ 30% হৈ গ'ল and remaining is divided in distributed on their profit share আৰু remaining 30% যদি এনেকৈ আছে remaining কিমানখিনি হ'ব এইখিনি equally distribute কৰিছে equally তো remaining কিমানখিনি হ'ব remaining আপুনি 9x ৰ পৰা এটো বিয়োগ কৰি দিলে হ'ব or আপুনি লিখিব পাৰে remaining 70% of 9x এটো কি কৰিছে বুলি কৈছে on their profit share মানে এটোৰ যেটো 70% remaining আছে তাৰে A পাব 4x পাৰ্ট পাব আৰু B পাব আপোনাৰ 5x পাৰ্ট if difference between dividend of share of A and B is 280 তো A যিমানখিনি পইচা পাইছে এটো A আছিল এটো B আছিল A যিমানখিনি পইচা পাব হেতুৰ পইচাৰ ডিভিডেন্ডৰ আৰু B যিমানখিনি পইচা পাইছে তাৰ ডিভিডেন্ডৰ মাজৰ পাৰ্থক্য কিমান দিছে 280 হ'ব তো মই লিখি দিছো মানে B যেহেতু B পইচা বেছি পাব তো B টো ডাঙৰ হ'ব তো B ৰ যেটো প্ৰফিট শেয়াৰ হ'ব বা ডিভিডেন্ডৰ শেয়াৰ হ'ব হেতু শেয়াৰ মাইনাস A ৰ যেটো ডিভিডেন্ডৰ শেয়াৰ হ'ব হে শেয়াৰটো পাৰ্থক্য হৈছে 280 খুদিছে কি টোটাল প্ৰফিট মানে কিমান হ'ব এই 9x ৰ ভ্যালুটো আমাক খুদিছে বুজি পালে গোটেই কোৱেশ্চনটো মই লিখি দিলো এতিয়া আমি কৰিবলৈ ষ্টাৰ্ট কৰো সক পিনৰ কালটো মই চেঞ্জ কৰি দিছো সক তো ইয়াত 9x 30x আৰু এনেকৈ কাটিব লাগে তো এটা কাম কৰো ইয়াত মই কি কৰো 40 বুলি ধৰি লও এটো সক এটো 40x ধৰি ললে এটো কিমান হ'ব 50x বুজিও এটো 40 ধৰি ললে এটো 50 বা একো নাই এনেকৈ ডাইৰেক্টলি মই কৰি দিছো সক এনেকৈ কৰি দিছো এক মিনিট এটা সক এটো হিচাপে আমি কৰিলে কিমান হ'ব এটো যদি ক্যানসেল কৰো 0 এটা ইয়াৰ 0 এটা গলে 9 3 27 27 গুণ 2.7x 2.7x তো ৰিমেইনিং কিমান বুলি ক'লে 70% of 9x লিখক বা 2.7x মাইনাস মানে 9x মাইনাস 2.7x লিখক সেম আনসাৰ আহি যাব সক আনসাৰটো কেনে গলা এটো যদি ক্যানসেল গলা 9 7 গুণ 63 6.3 আহিব বা এটো ব যদি বিয়োগ কৰে আনসাৰটো এগেইন 6.3x এই 6.3x তো কেছে A পাব 4 ভাগ B পাব 5 ভাগ তো A 4 ভাগ পাব নহয় তো 6.3 A পাব 4 ভাগ টোটাল কিমান আছিল 4 + 1 5 9 ভাগৰ তো 6.3x ৰ A পাব ইমানখিনি B পাব কিমানখিনি 6.3x ৰ B পাব 5 ভাগ তো 5x ডিভাইডেড বাই টোটাল কিমান আছে 9 ভাগ এটো ক্যালকুলেট কৰক কিমান হ'ব 7 9 গুণ 63 পইণ্ট এটো কৰিলে 2.8x আৰু B পালে এগেইন এটো যাব 7 9 গুণ 63.7 7 5 গুণ 35 তো 3.5x এটো হ'ব বুজি পালে
তো এটা বিৰ টোটাল ডিভিডেন্ড কিমান হ'ব বিৰ ইয়াত পাইছে 3.5x ইয়াত ইকুৱেলি শ্বেয়াৰ ডিস্ট্ৰিবিউট হৈছে ইয়াত ইকুৱেলি এ আৰু বি ইকুৱেলি পাব লাগে এ আৰু বি ইকুৱেলি পালে মানে 2.7 কি আছে আধা এ পাব 2.7 আধা বি পাব তো আধা বুলি ক'লে ইয়াক ডিভাইডেড বাই 2 কৰিলে কিমান হ'ব 1.3 3 দুগুণ 6 3 5 10 1.35x ইয়াৰ পাব 1.35x তো ই পাব 1.35x এগেইন এৰ কিমানখিনি আছিল ইয়াৰ পাইছিল 2.8 ভাগ 2.8x আৰু বাকি থাকিব 1.35 5x equal to 280 এটা x বুলি এবাৰ ক্যালকুলেট কৰিব পাৰি এটো আৰু এটো যাব ক্যান্সেল তো 33.5 এটো গুছি গলে 8.15.7x equal to 280 আহিব x equal কিমান হ'ব 280 divided by 0.7 তো এটো যদি ক্যালকুলেট কৰো কিমান আহিব তাৰপিছত এটো ডিভাইড কৰক কিমান হ'ব এই কি হৈ গ'ল এটো ডিভাইড কৰি কিমান হ'ব ইয়াত যদি এটা 10 এক্সট্ৰাকে মাল্টিপ্লাই কৰি ইয়াত এটা 10 মাল্টিপ্লাই হ'ব 10 মাল্টিপ্লাই কৰিলে 7 যাব 7 গালে 7 4 গুণ 28 হ'ব আৰু 40 হৈ যাব তো কিমান হৈ যাব 400 তো x বুলি কিমান পাই গ'ল আমি 400 এটা খুদিছে কি টোটাল প্ৰফিট তো টোটাল প্ৰফিট আপোনাৰ হিচাপে কোন আছে 9x আছিল এটো 9x তো 9x হ'ল টোটাল প্ৰফিট বা টোটাল ডিভিডেন্ড কিমান হ'ব 9 ক্ৰস x মানে 400 তো 4 9 গুণ 3400 তো অপশন নম্বৰ কত গল এ কত আছে অপশন নম্বৰ 3600 অপশন নম্বৰ বি ঠিক আছে নেক্সট এডুকেশন কি আছে the average age of x plus 14 student in a class is x years তো average মানে কি হয় টোটাল এজ গিটা আমি কৰিম ডিভাইডেড বাই নাম্বাৰ অফ ষ্টুডেন্ট তো টোটাল আমাৰ টোটাল এজ আমি ক্যালকুলেট কৰিম ডিভাইডেড বাই নাম্বাৰ অফ ষ্টুডেন্ট ইকুৱেলি কি হয় সদায় এভাৰেজ আহে এটা হৈছে টোটাল এজ কিমান আছে নাজানো কিন্তু x প্লাস ষ্টুডেন্টৰ এভাৰেজ এজ x ইয়াৰ্স বুলি কৈছে তো টোটাল এজ তো আমি ভাবি ললো টোটাল x plus 14 ষ্টুডেন্টৰ টোটাল এজ 3 ইয়াৰ্স তো তেওঁলোকৰ কিমান আছে x plus 14 জন ষ্টুডেন্ট আছে তেওঁলোকে এটো ইয়াৰ হয় x ইয়াৰ্স তো টোটাল এজ কিমান হ'ব বুলি গল x into x plus 14 এটো হৈ যাব next when two ages of two teacher are include the average age is increased by 1 year যেতিয়া আমি এই টোটালৰ লগত আৰু দুজন টিচাৰ ইনক্লুড কৰো দুজন টিচাৰ ঠিক আছে দুজন টিচাৰটো মই ধাই ললো x লিখিলো t লিখি দিলো এবাৰ টিচাৰটো মই p বুলি লিখিলো দুজন টিচাৰ হা এজন টিচাৰ তো দুজন টিচাৰ যদি আমি ইনক্লুড কৰো তেতিয়া হলে টোটাল ষ্টুডেন্ট টোটাল মানুহ কেজন হ'ব x plus 14 আছিল এতিয়া আৰু দুজন বাঢ়ি গ'ল তো দুজন বাঢ়ি গলে কিমান হৈ গৈছে এভাৰেজ এজ ইনক্ৰিজ বাই 1 ইয়াৰ তো আগতে x আছিল এতিয়া x ৰ লগত এটা প্লাস হৈ যাব হ'ব এৰি কি হয় টোটাল প্লাস দুজন টিচাৰৰ বয়স মানে এজ ইকুৱেল টু x plus 1 x plus 14 plus 2 এটা এনেকৈ লিখি দিলা বুজি পালে এটা এনেকৈ লিখা কাৰণটো আছে এনেকৈ মানে পিছত এভাৰেজত আপোনাক শিকোৱা হয় কি ডাইৰেক্টলি এখিনি লিখিব পাৰি কিন্তু ঠিক আছে মই ক্যালকুলেশনস কৰি দেখাম কেনেকৈ ক্যালকুলেট কৰিম ঠিক আছে ইজিলি কি আছে if sum of their age is 64 years তো sum of their age এটো কাৰ কথা কৈছে sum of their age টিচাৰৰ বয়স কৈছে হ'ব তো দুজন টিচাৰৰ মানে দুইজন টিচাৰৰ বয়সৰ যেটো এজ হয় যোগফল হয় এটো কিমান দিছে 64 তো আমাৰ আছে দুজন বয়সৰ 2b আছিল তো 2b ভ্যালু 64 তো টোটাল এজ অফ ষ্টুডেন্ট প্লাস টোটাল এজ অফ টিচাৰ ইকুৱেল কি বলো x এখিনি ভাঙিম বাৰু অকন এনেকৈ ৰাখি দিছো ভাঙি এটা দিলে এটা নহব তো 14 plus 2 হৈ গল এটা t মানে কিমান আছে x plus 14 তো t মানে এখিনি প্লট কৰিও তো t মানে কিমান আছিল x into x plus 14 plus 64 এটা এই ফলে যেনেকৈ লিখা আছে এই ফলে সেম টু সেম এই x ৰ লগত যদি এই x plus 14 টো মাল্টিপ্লাই কৰো এটো আহিব মানে এইখিনি জায়গা তো x into x plus 14 হৈ গল আকৌ x ৰ লগত এই 2 x লগত থাকিলে x ৰ লগত 2 পূৰণ কৰে 2 x পূৰণ কৰে 2x তো বুজি পালে না এই লগত এটো কৰিলো হৈ গল নেক্সট 1 ৰ লগত বাকি এই গুটিখিনি হ'ব তো 1 ৰ লগত x plus 14 plus 2 কৰিলে 16 তো এটা একেবাৰে লিখি দিলো এটা ইয়াৰ এটো আৰু এটো যায় ক্যান্সেল হেতু কাৰণে এনেকৈ লিখা হয় ঠিক আছে তো 464 ইকুৱেল টু এফালে 2x plus x 3x plus 16 তো 3x plus 16
তো কিমান হ'ব 64 minus 16 equal to 3x তো এটো যদি আমি ক্যালকুলেট কৰো কিমান হৈ যাবগে 64 over 16 গলে 6 8 14 ইয়াত 5x 4 তো ডিভাইডেড বাই ইয়াত 3 আছে 3 ফালে গলে 3 equal to x তো x ইকুয়াল কিমান হৈ যাব বুলি কলে 16 এটা খুদিছে কি find the value of x তো x এর ভ্যালু খুদিছে তো x এর ভ্যালু কিমান হৈ যাব 16 তো 16 অপশন নম্বৰ ই next question কি আছে a person ৰখিব এক মিনিট Yes, a person invests some amount on simple interest, and at the end of a year, the amount becomes 13 times of amount invested by the man. If numeric value of the rate of interest per annum is thrice of time, find the rate of interest. এজন মানুহে suppose এটা amount, মই ভাবিলো 100p amount, ঠিক আছে 100p amount জমা কৰিলে Case amount on simple interest at the end of year amount become 30 times. এটো আপোনাৰ প্ৰিন্সিপাল আছিল amount তাৰ পিছত কি আছিল আপোনাৰ 3 বছৰ পিছত 13 বছৰ পিছত 13 বছৰ পিছত আপোনাৰ 13 বছৰ পিছত কি হলা 13 times of at the end of a year আচ্ছা কিমান বছৰ পিছত কোৱা নাই 13 বছৰ হৈছে 13 times হৈছে ঠিক আছে এটো কিমান বছৰ পিছত suppose মই ভাবিলো 3 years পিছত হ'ব তো 3 years পিছত আপুনি কৈছে পইচাটো কিমান বনি গল 13 গুণ হৈ গৈছে তো পইচাটো কিমান আছে 13 গুণ হৈ গৈছে 13 গুণ অফ p p মানে কিমান আছে 100p মই ধৰি লৈছো কৈছে if numeric value of rate of interest per annum is thrice of time তো rate of interest তো rate of interest তো interest ৰেটটো কি হয় টাইমৰ যেটো টাইম ধৰিছে t তাৰে 3 গুণ হয় হ'ব তেটা কৈছে find the rate of interest তো r percentage of ভ্যালু কৰিছে এটা চাওক simple interest আৰু কি আছে simple interest মই হবিটিমুল কেনেকৈ লিখা জানো তো simple interest হবিটিমুল কিমান হয় amount equal to p plus prt divided by 100 এটা থাকে a মানে কিমান 13 times of p তো 13 times of p equal to p মানে কি আছে 100p মই ধৰি লৈছো এজিউম কৰি লৈছো ইয়াত 100p r মানে কি আছে 3 times of time এটা আছে হ'ব cross t এটো ক্যালকুলেট কৰিলে এটা 100p ফালে গুছি গলে কিমান 13 যদি -1 হ'ব বাকি ফালে যদি 100p টো কমন ললো 100p ইয়াত থাকিব 100p 100p লিখো 100 ক্যান্সেল যাব তো p থাকিলে কোনটা p আৰু থাকিলে 3t স্কয়াৰ তো 3t স্কয়াৰ নেক্সট আপ ইয়াৰ a2p যাব ক্যান্সেল ইয়াত থাকিব কিমান 1200p 1200 হৈ গল 1200 বা মানে 13 পদ দুই গল একল থাকিব 2 আৰু 100 লগ 1200 ইকুয়াল টু আৰু এফালে কিমান থাকিব ডিভাইডেড বাই 3 কইলে এফালে কিমান t স্কয়াৰ হ'ব ডিভাইডেড বাই 3 কই দিয়ালে 400 আহি যাব 400 এফালে স্কয়াৰ আছে এফালে আহিলে কিমান ৰুট ওভাৰ ইকুয়াল টু t তো t কিমান হৈ যাব প্লাস মাইনাস 20 যেহেতু ইয়াত দুটা ভ্যালু আহিব এটা প্লাস 20 এটা মাইনাস 20 আৰু টাইমটো কেতিয়াও মাইনাস পসিবল নহয় তো आंसर কিমান প্লাস 20 তো কেছে ফাইন্ড দি ৰেট অফ ইন্টারেস্ট তো এটা টাইমটো পালো এটা ৰেট অফ ইন্টারেস্ট তো ৰেট অফ ইন্টারেস্ট কিমান হয় টাইমছ 3 টাইমছ হয় তো ৰেট অফ ইন্টারেস্ট কিমান হ'ব টাইমত 3 টাইমছ 3 ইনটু টাইম কিমান আছে 20 বছৰ তো কইলে কিমান 60 the rate of interest is 60%. So 60% is option number D. Option number D. Next question. Guess two vessels. Two vessels X and Y contain mixture of milk and water. Vessel X contain milk and water in ratio 5:3. আচ্ছা কৰিও চাইছো দুটা vessel আছে X and Y বুলি এটা suppose vessel X আছে এফালে লিখি দিছো vessel Y বুলি দুটা পাত্ৰ আছে X আৰু Y বুলি দুইটা এটাকে আছে মিল্ক এন্ড ওয়াটাৰ কিবা মিক্সাৰ আছে ইয়াতো মিল্ক ওয়াটাৰ আছে গাখীৰ পানী আছে ইয়াতো গাখীৰ আৰু পানীৰ কিবা মিক্সাৰ আছে মিল্ক ওয়াটাৰ ৰেশিও কিমান আছে ইয়াত যদি ওয়াটাৰ এক মিনিট ল্যাপটপটো অকন চাৰ্জ লগাই লওঁ কি আছিল এটা মিল্ক আৰু ওয়াটাৰ আছে এটো আপোনাৰ মিল্ক আৰু ওয়াটাৰ মিক্সাৰ আছে মিল্ক আৰু ওয়াটাৰ মিক্সাৰ আছে এটো মিল্ক যদি ৰেশিও কেনে 5:3 এটো সাপোজ 5x আছে এটো 3y আছে ইয়াত and y vessel contain milk and water are in ratio 7:5
তো ইয়াত যদি মিল্ক আছে আপোনাৰ 7y ইয়াত থাকিব কিমান 5y আচ্ছা এইটো x আৰু y লিখি দিলো এইটো x আৰু x কৰক এইটো x আৰু x ৰেশিও যেহেতু বদলি নহয় 5x আৰু 3x equal the difference between milk and water in vessel y is equal to vessel x difference between milk and water in vessel y তো এই দুটা ভেসেল y যেটো মিল্ক আৰু ওয়াটাৰ ডিফাৰেন্স আছে ইয়াত কিমান আছে কিমান ডিফাৰেন্স বুলি ক'লে 7y - 5y গলে 2y তো 2y টো কি আছে is equal to water in vessel x water vessel x ত কিমান আছে বুলি কয় 3x তো 2y to 3x লগত ইকুৱেল if water in vessel y is 5 liter more than vessel x তো water in vessel y মানে 5y to কি কৈছে 5 liter more than 5 liter more than कैसे milk in vessel x মানে 5x तो 5x से 5 liter more বুলি কৈছে এতিয়া এটো যদি আমি ক্যালকুলেট কৰো কিমান y equal to x plus 1 এটো বল হেৰন এটা কৈছে find the total mixture in vessel x তো 5x আৰু 3x মানে total 8x ৰ ভ্যালুটো আমাক উলিয়াব দিছে 8x ৰ ভ্যালুটো আমাক উলিয়াব দিছে এটা x ৰ ভ্যালুটো খুদিছে তো x ৰ ভ্যালু খুদাৰ লগে লগে y খিনি সব x ৰ টাৰ্মছত ৰিপ্লেস কৰি দিও এটা যেটো y আছে কেনে 3x divided by আপোনাৰ 2 হৈ যাব তো ইয়াৰ জায়গাত কেনে 3x divided by 2 তো 3x divided by 2 মানে কিমান 1.5x তো ইয়াত y জায়গাত 1.5x লিখিলো 1.5x plus 1 equal to এইটো তো এটা যদি ক্যালকুলেট কৰো 0.5x equal to 1 তো x equal to কিমান হৈ যাব 1 divided by 0.5 তো 0.5 কৰিলে ইয়াত 10 এটা মাল্টিপ্লাই ইয়াত 10 এটা মাল্টিপ্লাই ইয়াত থাকিব কিমান 5 থাকিব 5 আৰু 10 কাটলে কিমান যাব 2 পাৰ তো আনসাৰটো কিমান হ'ব x equal to 2 এটা খুদিছে কি find the total mixture তো total mixture 8x আছিল 8x ৰ ভ্যালু কিমান 8 into 2 কৰিলে 16 লিটাৰ এটা অপচন নম্বৰ ডি ধৰিব পাৰিব নেক্সট এটো কোৱেশ্চন কি আছে the speed of stream is 16 2/3% of downstream speed of boat and boat cover 120 km upstream in fiber আচ্ছা downstream option চাই লও আপোনাৰ কি আছে কোনোবা এটা বস্তু আপোনাৰ ধৰি লওক মানে নাওখনৰ গতি আমি সদায় কিন্তু boator speedটো আমি সদায় লিখিম u বুলি যেটো পানীৰ ধাৰা আমি কি কওঁ streamৰ speedটো আমি লিখিম v বুলি হ'ব আপস্ট্রিম বা ডাউনস্ট্রিম প্ৰথমতে ডাউনস্ট্রিম কলে সদায় কেনেকৈ লিখিম আপ মানে নাওখনৰ স্পিড প্লাস আপোনাৰ পানীৰ স্পিডটো কি হ'ব u plus v আৰু আপোনাৰ আপস্ট্রিম বুলি ক'লে আপস্ট্রিম সদায় আমি কেনেকৈ লিখো নাওখনৰ বেগৰ পৰা আমি ধাৰাৰ বেগটো বিয়োগ কৰি দিম তো মানে u minus v হ'ব তো এটা কাম কৰো এইখন আমি এটা কাম কৰো এইটো বোটৰ স্পিড বুলি দিওঁ বোটৰ স্পিডটো আমি v বুলি দিওঁ নৰমালি আপুনি কিতাপতো পঢ়িব এটো s বুলি কওঁ এটো s লিখি দিওঁ তো ইয়াত আপস্ট্রিম টো এনেকৈ লিখো v minus u বুলি তো কিতাপ লগে এনেকৈ লিখা থাকে যেটো v minus u তো v টো সদায় আপস্ট্রিম ধৰি লয় কি বলে v টো সদায় বোটৰ স্পিড বুলি আমি ধৰি লওঁ এটা কোৱেশ্চনটো কৰো 16 2/3 এই পাৰ্সেন্টেজটো চাইলে 16 2/3% মানে কিমান হয় বুলি ক'লে 1 by কিমান হয় 6 হয় আপনি এবাৰ কৰি চাব পাৰে চাওক 16 2/3 16 লগে এটো গলে 48 লগত 2 কৰিলে 50 divided by 3 পাৰ্সেন্টেজ জায়গা না তলত 100 তো এটো ক্যান্সেল হ'ল থাকিব ইগেন 3/2 হ'ব এটা কৰি চাগে the speed of stream is 16.2/3% of downstream the speed of stream of speed can say u ধৰিছে the speed of stream 16.2 1/6 times of কি কৈছে downstream মানে কত গল u plus v তো u plus v এটো আছে তো এটো ডাইৰেক্টলি ক্যালকুলেট কৰিলো এটো কৰিলে কেন হ'ব 6u আৰু u টো ভালে গৈছে গল 5u 6u আৰু এটো u ভালে গল 5u গলো v এটো ডাইৰেক্টলি এটা পাই গলো and कैसे boat cover 120 km upstream in fiber तो 120 km গৈছে upstream মানে कैसे v minus u গৈছে কিমান সময় লাইছে ইয়াক 5 hours to 5 তো এটো যদি ক্যালকুলেট কৰিব না 120 5u 5v minus 5u এটা আহিব বা এনেকে নকৰিলে 5 120 ৰ কাটা যায় না পাছৰে তো পাছৰ গলে কিমান হ'ব পাছৰ গলে 5 2 গুণ 10 11 পৰা 5 4 গুণ এটো হ'ব তো 24 equal to v minus u এটো কৰক কিছে if d minus 3 km downstream and d plus 30 km in 5.5 hours তেৰা কাম কৰি এটা সলভ কৰি v ভ্যালুটো আমি উলিয়াই পেলাম তো v ভ্যালুটো ইয়াত প্লট কৰিলে কিমান হ'ব সক আনসাৰটো তো v equal to 5u v equal to 5u
তো v জেগাত 5u প্লট কৰি দিম 5u minus u equal to 24 তো 5u পৰা u গলা থাকিব 4 4 তো ইয়াত কাটিলে 6 তো u কলি কিমান পালে 6 u 6 পাই গলো তো v কিমান হৈ যাব বুলি কলে v 6 পূৰণ 5 কৰিলে 30 তো v পালো 30 ই কেছে d minus 3 কিলোমিটাৰ ডাউনষ্ট্ৰীম এটা স্যার d minus 3 কিলোমিটাৰ ইন ডাউনষ্ট্ৰীমৰ স্পীডটো কিমান আছে কি আছে v plus u বা u plus v u আহিলে 6 v আহিলে 30 এটো ইয়াৰ কিমান হ'ব 36 তো 36 যদি যায় and d plus 30 কিলোমিটাৰ d plus 30 কিলোমিটাৰ এটো কি হৈ যায় স্পীড অফ বোট ইন ষ্টিল ওয়াটাৰ speed of boat in still water বুলি কলে v ভ্যালু কিমান আছে 30 যদি যায় কি আছে the total time is 5.5 hours তো total time লাগিছে 5.5 hours এটো কৈছে find the value of d তো d ভ্যালু খুদিছে তো এটো ক্যালকুলেট কৰি হৈ গল এটো ক্যালকুলেট কৰিলে কিমান হ'ব এনেকা চাই লও এটো যদি আমি ক্যালকুলেট d by 36 হ'ব আৰু 3 divided by 36 plus এটো d by 30 হ'ব এটো কিমান 30 by 30 equal to 5.5 তো 30 কাটিলে থাকে 1 ইয়ে কাটিলে গলে 3 বাৰ 36 এনেকা হ'ব নেক্সট হ'ব ইয়াত থাকিব d by 36 plus d by 30 5.5 plus 1 দিফালে গলে -1 1 by 12 দিফালে গলে plus 1 by 12 এটা হ'ব 5.5 1 গৈছে গলে 4.5 plus 1 by 12 বাকি এই দুটা ক্যালকুলেট কৰিলে এটো 36 আছে 36 আৰু 30 এলসিএম টো কিমান হ'ব বুলি কলে এটো এলসিএম উলিয়াই লওক 36 আৰু 30 এলসিএম 3 গলে 3 বাৰ 36 3 গলে 3 দুগুণ 30 দুইৰে গলে 2 5 গুণ 10 দুইৰে গলে 2 6 গুণ 12 দুইৰে গলে 2 5 গুণ 10 হৈ গল তো 5 দুগুণ 10 6 3 18 180 তো এটা এলসিএম হ'ব 180 180 যদি কাটো ই যাব 5 বাৰ 30 से 5 बार 50 ই যাব 6 বাৰ তো 60 এটা এটো কইলে কেন 100 11 ডি হ'ব 11 ডি বাকি এটো যদি ক্যালকুলেট কৰো কিমান হৈ যাব 12 আৰু 45 পূৰণ কৰো 12 45 পূৰণ কৰিলে কিমান হ'ব এনেকা কৰো 45 তো আপোনাৰ এটো সাকচন 4.5 আছে তো 4.5 টো এনেকা লিখিলে একবাৰ লিখি লৈছো 4.5 মানে কেন 45 জাগাৰে যেটো কম আছে 10 তো তেনে গেলে 2 5 গুণ 5 দুগুণে 10 5 গেলে 5 9 গুণ 45 তো 9/2 আহিব ইয়াত 9/2 লিখিম এৰকনে 9/2 plus 1/12 এটা আছে এটো সব এখিনি মই এখানে লিখিছো ইয়াত ডাইৰেক্ট লিখিম হা তো এটা এলসিএম কেন হ'ব 12 হ'ব 2 ৰে 12 কেবাৰ যাব 6 বাৰ 6 গেলে 6 9 গুণ 54 আৰু 12 12 কেবাৰ তো কেন 55 তো ওপৰত আহিব 55 তল কিমান আহিব 12 এখানে তল আহিব 12 তো 11 কাটলে 5 11 55 11 কাটলে 5 11 55 কি আহি গলে তাৰপিছত এই 180 ভালে গৈছে গেল পুৰণ 180 হ'ব 12 কাটিলে 12 গুণ 12 5 12 60 12 গুণ 12 5 12 60 তো 5 পুৰণ 15 5 5 15 কিমান আছে 75 তো 75 অপচন আছে অপচন নম্বৰ বি ধৰিব পাৰিব কেনেকৈ কৰিলো নেক্সট কোৱেশ্চন নেক্সট এটো কোৱেশ্চন কি আছে আৰু এটো আজি লাষ্ট কোৱেশ্চন ঠিক আছে এটো ভিডিও মানে বহুত দীঘল হ'ব ভিডিও নহব the sum of age of x y z is 190 years so suppose a current year x years y current years y years z current years z years so তেওঁলোকৰ বৰ্তমান বয়সৰ সাম কি আছে 190 the difference between x and y is twice the difference between y and z তো x আৰু y মাজৰ যেটো ডিফাৰেন্স আছে এটো মই মত লিখি দিছো x ডাঙৰ হ'ব বা y ডাঙৰ হ'ব is 2 times twice the y and z তো y z ৰ কোনটো ডাঙৰ কোনটো সৰু হয় নাজানো মই এনেকৈ মত লগাই দিছো the ratio of y to z is 7 ratio কিমান কৈছে এটো 9 তো y আৰু z ৰ ৰেশিও 7 ratio 9 যদি যদি 7p হয় কিমান হ'ব 9p এটো গম পালে নে মানে z টো কি আছে y চে ডাঙৰ এটা আমি গম পাই গলো ঠিক আছে the minimum possible value of x the x ৰ কোনটো সবচে সৰু সংখ্যা হ'ব পাৰে given that x years is less than y is y years তো x তো আকৌ কি আছে y চে সৰু বুলি কৈছে
and all are in integer আৰু গোটেইখিনি কি আছে integer value এটো হৈছে এটা হৈয়ে গল তো x y চে ডাঙৰ মানে এটো কি আছে y x চে ডাঙৰ মানে এটো আমি এনেকৈ লিখিম y - x লিখিম 2 times of আকৌ কি আছে z y চে ডাঙৰ তো এটো কোন z minus y হৈ গল ইকুৱেশ্যন এটো বনি গল নে এতিয়া আমি এখিনি ক্যালকুলেট কৰিলে হল এটা সক y minus x আছে এবলা 2y আছে তো minus 2y এফালে হেকলা plus 2y হ'ব এফালে কোনে 3y 2z আছে এফালে আৰু এফালে x টি ফালে গলা plus x তো গুটেখিনি প্লাসত লিখিলেটো হ'ব নেক্সট এটা খুদিছে কি find the given years of x or y to x ওপৰত ফোকাস কৰি গুটে কোৱেশ্চন কৰিম এটা সক আমি যদি ইয়াতে y যদি আমি কি লিখো 7p y যদি আমি 7p হিচাপে লিখো তো 7p z ক যদি আমি কিমান হিচাপে লিখো আপোনাৰ 9p তেতে x to p টাইমছত আহি যাব এটো কাৰণ 7 * 21 9 * 18 21 18 গুছি গলে থাকিব 3p = x তো x to in terms of p আহি গল এটা ইয়াত প্লট কৰি লও x y z ৰ টোটাল সাম কিমান আছে 190 x মানে কিমান পালো 3p y মানে কিমান আছিল 7p z মানে কিমান আছিল 9p এই গুটে কিটা আনসাৰ কৰিলে 990 তো p কলে কিমান 190 ডিভাইডেড বাই 7 ৰে 10 19 তো 19 তো p কলে কিমান হৈ যাব 10 তো b 10 আহি গল ফাইন্ড দি age of x তো x ৰ age তো কিমান হৈ যাব তো 3p বলে 3 cross 10 equal to x তো x possible হলে কিমান যাব 30 তো 30 is to x কিমান হ'ব 30 বছৰ